নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা গুৰুত্বপূৰ্ণ এটা ভাল খবৰ। পিতৃমাতৃক যতন লোৱাৰ বাবে ছুটি দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে এই মুহূৰ্তত আহি পৰিছে এটা ভাল খবৰ। চৰকাৰী কৰ্মচাৰীলৈ ভাল খবৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চৰকাৰী কৰ্মচাৰীয়ে লাভ কৰিব 3 দিনৰ ছুটি। পিতৃ মাতৃক ধৰ্মীয় স্থল পৰ্যটনৰ থললৈ নিয়াৰ বাবে কৰ্মচাৰীলৈ ছুটি। জানুৱাৰী মাহত 3 দিনৰ ছুটি দিব ৰাজ্য চৰকাৰে। স্বাধীনতা দিৱসৰ দিনা ডাঙৰ ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ। পিতৃ মাতৃৰ সৈতে সময় কটাবৰ বাবে এই ছুটি হিমন্ত বিশ্ব শৰ্মাই দিয়া হৈছে, অৰ্থাৎ দিছে। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ৰাষ্ট্ৰীয় পতাকা নমাবলৈ গৈ বিদ্যুৎপিষ্ট এজন, হাতত লৈছিল লুৰ মাৰি, কাষত আছিল ট্ৰেন্সফৰ্মাৰ। পলাশবাৰীৰ ওপৰশালিত ৰাষ্ট্ৰীয় পতাকা নমাবলৈ গৈ বিদ্যুৎপিষ্ট হৈ মৃত্যুমুখত পৰে এজন লোকে। পলাশবাৰীৰ ওপৰশালিস্থিত বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াৰ কাৰ্যালয়ত এই অঘটন। আজি ৰাতিপুৱা বিধায়ক হেমাংগ ঠাকুৰীয়াই নিজ কাৰ্যালয়ত উত্তোলন কৰিছিল পতাকা। আবেলি ৰাষ্ট্ৰীয় পতাকা নমাবলৈ গৈ বিদ্যুৎপিষ্ট হৈ গুৰুতৰভাৱে আহত হয় জিতুমণি ঠাকুৰীয়া নামৰ যুৱকজন। পতাকা উত্তোলনস্থলীৰ নিচেই কাষত আছিল উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ প্ৰবাহিত তাঁৰ। পতাকা উত্তোলন কৰা মাৰিডাল লুৰ হোৱাৰ বাবে যুৱকজনে অকলে নমোৱাৰ সময়ত তাঁৰ ভৰ ৰাখিব নোৱাৰিলে আৰু ওচৰেৰে যোৱা উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ প্ৰবাহিত তাঁৰত লাগি যুৱকজন চিটিকি মাটিত পৰি যায়। লোকজনক ততাতৈয়াকৈ প্ৰথমে মিৰ্জা মেডিকেল, তাৰপিছত নেম কেয়াৰ হস্পিটেললৈ প্ৰেৰণ কৰা হয়, যদিও হস্পিটেলত তেওঁ শেষ নিশ্বাস ত্যাগ কৰে। জিতুমণি ঠাকুৰীয়াই পত্নী আৰু দুগৰাকীকৈ কণমানি সন্তানক এৰি থৈ যায়। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে, প্ৰথমে মই মুছলমান, তাৰপিছতে ভাৰতীয়। স্বাধীনতা দিৱসৰ অনুষ্ঠানত প্ৰাক্তন বিধায়ক আব্দুল আজিজৰ মন্তব্যই সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ। অসমৰ মিয়া মুছলমানক ইমান অপমান কিয়? ৰূপৰী হাতৰ প্ৰাক্তন বিধায়ক আব্দুল আজিজৰ মতে, মাতৃভাষাক পাহৰি যোৱাৰ বাবেই আজি এই অৱস্থা অসমৰ মিয়া মুছলমানৰ। নিজৰ মাতৃভাষাক জলাঞ্জলি দিয়াসকলক বেইমান গাদ্দাৰ বুলিও অভিহিত কৰিলে আজি যে। দেশৰ 75 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে আয়োজিত এক অনুষ্ঠানত ভাষণ প্ৰদান কৰি মাতৃভাষা আৰু মুছলমান সম্পৰ্কে এজন প্ৰাক্তন বিধায়কে কৰা মন্তব্যই এতিয়া সৰ্বত্ৰে সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ। নিজকে প্ৰথমে মুছলমান, তাৰপিছতে ভাৰতীয় বুলিও অভিহিত কৰে আব্দুল আজিজে। তেওঁৰ মতে, মাতৃভাষাৰ জ্ঞান থাকিলে বাকী সকলো ভাষা আয়ত্ত কৰিব পাৰি, কিন্তু অসমৰ মিয়া মুছলমানে আজি নিজৰ মাতৃভাষাক জলাঞ্জলি দি অসমীয়া ভাষা শিকিবলৈ লোৱাৰ বাবেহে তেওঁলোক আজি অপমানৰ সন্মুখীন হ'বলগীয়া হৈছে। সেয়েহে মাতৃভাষা ত্যাগ কৰাসকলক গাদ্দাৰ বেইমান বুলিও অভিহিত কৰে আব্দুল আজিজে। স্বাধীনতা দিৱসৰ এনে শুভেক্ষণত ৰূপৰী হাতৰ প্ৰাক্তন বিধায়কজনে কৰা এনে পৰিচিত মন্তব্যই এতিয়া সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। প্ৰথমে ধৰ্ম আৰু তাৰপিছতহে দেশৰ পৰিচয় বহন কৰা এইগৰাকী প্ৰাক্তন বিধায়কৰ বিৰুদ্ধে সৰব হৈ পৰিছে বিভিন্নজন। বন্ধুসকল, 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। নতুনকৈ ৰেচন কাৰ্ড বনাবলৈ সজা লোকসকলৰ বাবে এই মুহূৰ্তত আহি পৰিছে এটা সুখবৰ। কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছে এক নতুন সুবিধা। ৰেচন কাৰ্ড বনাবৰ বাবে যাব নালাগে কোনো কাৰ্যালয়লৈ। চৰকাৰে আৰম্ভ কৰিছে কমন ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়া। এই সুবিধা বৰ্তমান 11খন ৰাজ্যত আৰম্ভ কৰিছে ৰাজ্য চৰকাৰে। 2 নম্বৰ খবৰটি হৈছে, পুলৱামাত সন্ত্ৰাসবাদীৰ গ্ৰেনেড আক্ৰমণত বিহাৰৰ এজন শ্ৰমিক নিহত, 2জন আহত। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। জম্মু কাশ্মীৰত সন্ধিয়া পুলৱামাত উগ্ৰপন্থীৰ গ্ৰেনেড আক্ৰমণত এজন প্ৰৱাসী শ্ৰমিক নিহত হয় আৰু 2জন আহত হয়। আক্ৰমণৰ পিছত আৰক্ষীয়ে অঞ্চলটো ঘেৰাও কৰে। মৃত শ্ৰমিকজনক বিহাৰৰ চাকুৱা পাৰচাৰ বাসিন্দা মহম্মদ মুমতাজ বুলি চিনাক্ত কৰা হৈছে। পুলৱামাৰ চৰকাৰী জিলা চিকিৎসালয়ত চিকিৎসাধীন আহতসকল হৈছে বিহাৰৰ ৰামপুৰৰ বাসিন্দা মহম্মদ আৰিফ আৰু মহম্মদ মজবুল। আৰক্ষীয়ে কৈছিল যে তেওঁলোক দুয়োৰে অৱস্থা স্থিৰ আছিল।
জম্মু আৰু কাশ্মীৰ আৰক্ষীয়ে কৈছিল যে সন্ত্ৰাসবাদী আক্ৰমণটো গাদুৰা অঞ্চলত সংঘটিত হৈছিল। সন্ত্ৰাসবাদী আক্ৰমণক গৰিহণা দি শ্ৰীনগৰৰ প্ৰাক্তন ডেপুটি মেয়ৰ শ্বেখ ইমৰানে কয় যে এই হিংসাক কেতিয়াও কোনো প্ৰকাৰে ন্যায়সংগত বুলি ক'ব নোৱাৰি। কাশ্মীৰ উপত্যকাৰ সন্ত্ৰাসবাদীসকলে নিৰন্তৰভাৱে প্ৰৱাসী শ্ৰমিক আৰু কৰ্মচাৰীসকলক লক্ষ্য কৰি আছে। পূৰ্বৰ আক্ৰমণত বহুতো নিৰীহ প্ৰৱাসী নাগৰিকে প্ৰাণ হেৰুৱাইছিল। চৰকাৰ আৰু আৰক্ষীয়ে টাৰ্গেট কিলিঙৰ সৈতে জড়িত কেইবাজনো সন্ত্ৰাসবাদীক হত্যা কৰিছে। দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। শ্ৰীনগৰত উগ্ৰপন্থীয়ে নিৰাপত্তাৰক্ষীৰ ওপৰত গ্ৰেনেড নিক্ষেপ কৰে। আক্ৰমণত এজন CRPF জোৱান আহত। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীয়ে পুনৰ সেনা আৰু নিৰাপত্তা বাহিনীক লক্ষ্য কৰি লোৱাৰ চেষ্টা কৰিছে। শ্ৰীনগৰত সন্ত্ৰাসবাদীয়ে নিৰাপত্তাৰক্ষীক গ্ৰেনেডেৰে আক্ৰমণ কৰে। আক্ৰমণটোত এজন CRPF জোৱান সামান্য আঘাতপ্ৰাপ্ত হৈছিল। আক্ৰমণটো আলিজান ৰোডৰ ঈদগাহৰ ওচৰত সংঘটিত হৈছিল। এই ঘটনাৰ পিছত আৰক্ষীয়ে অপৰাধীসকলক ধৰিবলৈ এটা বেষ্টনী আৰু তালাচী অভিযান আৰম্ভ কৰিছে। ইয়াৰ পূৰ্বে বৃহস্পতিবাৰে ৰাতিপুৱা উগ্ৰপন্থীয়ে ৰাজৰী জিলাৰ এটা সেনা শিবিৰত আত্মঘাতী আক্ৰমণ চলায়। এই ঘটনাত 4 সৈনিক নিহত হয়। নিৰাপত্তা বাহিনীৰ প্ৰতিশোধমূলক পদক্ষেপত 2 সন্ত্ৰাসবাদীও নিহত হৈছিল। প্ৰায় 3 বছৰৰ পিছত জম্মু আৰু কাশ্মীৰত এনেধৰণৰ ফিদাইন আক্ৰমণ সংঘটিত হৈছিল। আৰক্ষীয়ে জনোৱা মতে সন্ত্ৰাসবাদী 2 পাকিস্তান ভিত্তিক সন্ত্ৰাসবাদী সংগঠন জৈশ ই মহম্মদৰ JEM সৈতে জড়িত বুলি ধাৰণা কৰা হৈছে। খবৰটি হৈছে এক কৰুণ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে 3 বিধায়ক এগৰাকীয়ে। যোৱাকালি দেওবাৰ পুৱাই মুম্বাই পুনে এক্সপ্ৰেছত সংঘটিত এক পথ দুৰ্ঘটনাত শিৱসংগ্ৰাম পাৰ্টীৰ নেতা তথা মহাৰাষ্ট্ৰ বিধান পৰিষদৰ প্ৰাক্তন সদস্য বিধায়ক মেটৰ মৃত্যু হয়। মেটৰ বয়স আছিল 52 বছৰ। মেটক মাৰাঠা সম্প্ৰদায়ৰ বাবে সংৰক্ষণৰ এজন কট্টৰ সমৰ্থক হিচাপে গণ্য কৰা হৈছিল। জানিব পৰা মতে চুবুৰীয়া ৰায়গড় জিলাৰ ৰাসায়নী থানাৰ আৰক্ষী থানা অঞ্চলৰ অন্তৰ্গত মাধৱ কুৰংগৰ ওচৰত পুৱা প্ৰায় 5:15 বজাত দুৰ্ঘটনাটো সংঘটিত হয়। আৰক্ষীয়ে সদৰী কৰা অনুসাৰে মেটে পুনেৰ পৰা মুম্বাইলৈ গৈ আছিল। দুৰ্ঘটনাৰ সময়ত বাহনখনত বিধায়কগৰাকীৰ লগতে আন এগৰাকী ব্যক্তি আৰু বাহনখনৰ চালক আছিল। বিপৰীত দিশৰ পৰা অহা এখন বাহনে বিধায়কগৰাকীৰ বাহনত প্ৰচণ্ডজোৰে খুন্দা মৰাৰ ফলতে এই দুৰ্ঘটনাটো সংঘটিত হয় আৰু কেওগৰাকীয়ে গুৰুত্বভাৱে আঘাতপ্ৰাপ্ত হৈছিল। এইটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। PNRDৰ 8,000 কৰ্মচাৰীৰ বাবে ভাল খবৰ আনিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰীলৈ ভাল খবৰ আনিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰায় 8,000 ঠিকাভিত্তিক কৰ্মচাৰীয়ে লাভ কৰিব প্ৰভিডেণ্ট ফাউণ্ড অৰ্থাৎ PF। PFৰ বাবে ৰাজ্য চৰকাৰে প্ৰতিমাহে ব্যয় কৰিব 4 কোটি টকাকৈ। PFৰ বাবে ৰাজ্য চৰকাৰে প্ৰতিমাহে ব্যয় কৰিব অৰ্থাৎ খৰচ কৰিব 4 কোটি টকা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ যোগে জনালে এই ভাল খবৰ। গাঁও পঞ্চায়ত, ব্লক, জিলা আৰু ৰাজ্যিক পৰ্যায়ৰ সকলো ঠিকাভিত্তিক কৰ্মচাৰীয়ে পাব এই সুবিধা। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰীলৈ ভাল খবৰ আনিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰায় 8,000 ঠিকাভিত্তিক কৰ্মচাৰীয়ে লাভ কৰিব প্ৰভিডেণ্ট ফাউণ্ড।